অসম আৰক্ষীৰ বেটেলিয়ানৰ কামাণ্ডো অমৰজ্যোতি টাইডৰ মৃত্যুৰ প্ৰসংগৰ নতুন মূৰ মোবাইল বিস্ফোৰণৰ ফলত মৃত্যু হোৱা নাছিল অমৰজ্যোতিৰ মোবাইল চাৰ্জ দিয়া বৰ্ডৰ পৰা বিদ্যুৎ শ্বৰ্ট চাৰ্কিট তথা বিদ্যুৎ প্ৰবাহিত হৈ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে অমৰজ্যোতিৰ পৰিয়াল অমৰজ্যোতিয়ে ব্যৱহাৰ কৰা মোবাইলৰ কোনো ক্ষতিসাধন হোৱা নাই সুৰক্ষিত অৱস্থাতে আছে মোবাইল ফোনটো এই দাবী কৰিছে পৰিয়ালৰ লগতে অমৰজ্যোতিৰ সতীৰ্থ কামাণ্ডাৰে দুর্ঘটনার পিছনে উপযুক্ত চিকিৎসা লাভ করা হলে হয়তো রক্ষা পড়লেন সেই কথা কেছে পরিয়ালে কিন্তু অমরজ্যোতিক চিকিৎসালয় নি থাক অবস্থা এম্বুলেন্স অক্সিজেনও শেষ হয়েছিল চিকিৎসা লাভের মৃত্যু মুখত পড়ে সেইভাবে অমরজ্যোতি আর এই অভিযোগ পরিয়ালবর্গর ইয়ার পরিপ্রেক্ষিত এই সমগ্র ঘটনার উচিত তদন্তর দাবি তুলিছে পরিটেন আগ্রহ প্রদীপ গগর প্রতিবেদন মই দেখুৱাইছোঁ এই ঘৰখনত বৰ্তমান অমৰজ্যোতি টাইদেৰ ঘৰত এক শোকাকুল পৰিৱেশে ব্যাজ কৰিছে গাঁৱৰ ওচৰ চুবুৰীয়া আত্মীয় স্বজন সকলোৱে বৰ্তমান আচলতে যথেষ্ট শোকত আছে শোকাকুল পৰিৱেশে ব্যাজ কৰিছে এই ঘৰখনত বৰ্তমানেও মৃতদেহ আচলতে আহি পোৱা নাই মৰণোত্তৰ পৰীক্ষাৰ পাছত আনি থকা হৈছে মৃতদেহ আৰু তাৰ পূৰ্বে কিন্তু পৰিয়ালৰ লোকে বিশেষ কেতবোৰ দিশ তেওঁলোকে ক'ব বিচাৰিছে যাৰ বাবে আমি এই ঠাইখনত আহি উপস্থিত হৈছোঁহি জ্যেষ্ঠ ভাতৃ আছে তেওঁৰ পৰা জানিব বিচাৰিম প্ৰকৃততে কি হৈছিলে আপোনালোকে তেখেতৰ মোবাইল বৰ্তমান কেনে কেনেকুৱা হৈ আছে কি আৰু বাকী অৱস্থা কি মানে যিটো আমি নিউজত পাইছোঁ যে একো অনুসন্ধা নোহোৱাকৈ নিউজ কৰাবিলাক যে মোবাইল বিস্ফোৰণ হয় মৃত্যু হৈছে বুলি যিটো মানুহে কৈ আছে ঠিক এইটো একেবাৰে এইটো মিছা কথা হয় যিহেতু আমাৰ এলাকান্দিৰ পৰা তেওঁলোকৰ ষ্টাফে আনি আছে আৰু অমৰজ্যন হৈছে বুলি কোৱাটো সম্পূৰ্ণ মিছা কথা কিন্তু আমি সন্দেহ কৰিছো আমি জানিছো যে লৰাজনক মানে এওঁলোকে কিবা এটা কাৰণত মাৰিছে নহলেও কাৰেণ্টত শ্বৰ্ট হৈ মৰিছে কিন্তু তাৰে ভিতৰত এতিয়া আমি কিবা কৰিছো যে জাষ্ট কৰিছো মোবাইল চাৰ্চ কৰি থাকোতে এটা কাৰেণ্টে ৰোমৰ কাৰণে কেনেকৈ মানুহক মাৰিব পাৰে এইটোতো সম্ভৱ নহয় এইটো কাৰণে আমি ৰহস্যজনক তাত কিবা এটা লুকাই আছে বুলি আমি ভাবিছো আমাক অধিক তাৰ অনুসন্ধান হ'ব লাগে অধিক বিচাৰ হ'ব লাগে তেওঁলোকে আমাক সম্পূৰ্ণ তথ্যটো দিয়া নাই যে ৰাস্তাত এম্বুলেঞ্চৰ কিবা এ অক্সিডেণ্ট শেষ হ'ল আমি মেডিকেলত নিছো পাইছো এইবিলাকতো কোনো গোটেইখিনিয়ে মিছা কথা হ'ল তাকে এতিয়া আমি সন্দেহ কৰিছো ল'ৰাজনক তেওঁলোকে পৰিকল্পিতভাৱে হত্যা কৰা হৈছে তেওঁলোকে হস্পিতেল নিছিলে নে নাই এইটো মোৰ বিশ্বাস নাই সেইটো কাৰণে মই অসম চৰকাৰক অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিনম্ৰভাৱে তেওঁক মই অনুৰোধ কৰিছোঁ যে এটা দুখীয়া পৰিয়ালৰ যি সু সন্তান তেওঁৰ যিটো তাৰ সপোন আছিলে যিহেতু সৰু বয়সৰ ল'ৰা যি সপোন ৰচিছিলে গোটেইখিনিয়ে সপোন তেওঁ ৰখাতলৈ গ'ল আৰু এইটোৰ কাৰণে এই এই পৰিয়ালটোক বিশেষকৈ মানে কিবা এটা চলিবৰ কাৰণে বিশেষকৈ আমাৰ মাৰ চেহেৰাটো চাই মায়ে যিহেতু ৰোগী মানুহ তেওঁক এমাহত দহ পোন্ধৰ হাজাৰ টকা চিকিৎসাৰ কাৰণে লাগে সেইটো কাৰণে আমাক কিবা এটা নহলে কিবা এটা আমাৰ হিমন্ত বিশ্ব শৰ্মাচাৰীয়ে আমাৰ এই পৰিয়ালটোক কিবা এটা অনুসন্ধান দিয়া আমাক সহায় কৰিবৰ কাৰণে মই বিনমৰ বাবে অনুৰোধ জনাইছো